নদী আৰু নাৰী, নদী আৰু নাৰী একেই, চঞ্চল, উন্মাদিনী। নাৰীৰ দুখ আছে, নদীৰ নাই। নাৰীৰ হৃদয় আছে, নদীৰ নাই। তথাপিও এগৰাকী নাৰীয়ে নিজকে নদীৰ লগত তুলনা কৰে। আইনা এখন চাই ফোট এটা লওঁতে ৰাতি পুৱাব বুলি ভাবে। তেওঁৰ চুলি নদীৰ কোবাল সোঁত যেন, আঙুলিবোৰ যেন ইকৰাৰ গছ। এখন নদীয়ে যেনেকৈ একো কথা নকয়, আপোনাৰ প্ৰিয় নাৰীকো আপুনি নিজে বুজিব লাগিব। আপুনি নদীৰ দৰে তেওঁক ভাল পাব লাগিব। তেওঁৰ বুকুতে গাৰ ঘাম ধুব, নদীয়ে আপোনাৰ গোপন অংগ চুব। আপুনি ভৰিৰ পৰা ক্ৰমে চেঁচা হৈ আহিব। তেওঁ ভৰোণ হৈ উঠিবৰ বাবে আপুনি বৰষুণ হ'ব লাগিব। বালিচৰত খোজ নাকাঢ়িব, ধোঁৱা প্ৰীতিৰ পৰা আঁতৰত থাকিব। তেওঁৰ স্বাধীনতাবোৰক নিৰৱধি বুলি ভাবিব। নদী উভতি নবয়, নাৰীয়েও অতীত নথয়, উটি যায় সময়ৰ সোঁতত। নদীৰ পৰিধি লাহে লাহে বহল হয়, নাৰীৰ উচ্চাকাংক্ষা ঘপহকৈ ওখ হয়। বহল বুকু আৰু বহল জলৰাশি, একেই গন্তব্য। সেইবোৰ বিচাৰি হাবাথুৰি খায়। এখন নদীয়ে যি কৰে, এগৰাকী নাৰীয়ে তাৰ ওলোটাটো নকৰে। কেৱল গৈ থাকে সন্মুখলৈ, নতুনৰ পৰা নতুনলৈ। মন গলে সুঁতি সলায়, আকৌ লগ হোৱাৰ আশ্বাসেৰে। ইমানখিনিৰ পিছতো এগৰাকী নাৰী নদীৰ দৰে পবিত্ৰ নহয়। নিজকে পানী বুলি ভবা নহয়, নিজকে পানী বুলি ভবা নহয়।